খুব ভাল লাগিছে, কাৰণ মৰিগাঁৱত মই প্ৰথম আহিছোঁ আৰু যিখিনি এনথুজিয়াষ্টিকলি কামখিনি হৈছে, ইমান ধুনীয়াকৈ আয়োজন কৰিছে এই ইউনিটি দিৱসটো, যোনটো ৰান ফৰ ইউনিটি, এইটো খুব ডাঙৰ কথা। আৰু ইমান ধুনীয়াকৈ মৰমৰে চবকে মাতি আনিছে আৰু একাগ্ৰতাৰে যোনটো কাম কৰিছে, মই ভাবোঁ যে এইটো বহুত আমাক লং ৰাণলৈ লৈ যাব, ভৱিষ্যতটো আমাৰ ভাল। আৰু চবেই আমি ইউনিটি ষ্ট্ৰেংথ বুলি আমি সকলোৱে জানো, আৰু সেইটোকে আমি যদি একেলগে চবেই কাম সেইটো মনত ৰাখি আমি কৰোঁ, মই ভাবোঁ আমি সকলো ক্ষেত্ৰতে আগবাঢ়ি যাব পাৰিম। এই বস্তুটোৱে প্ৰতিবন্ধক হ'ব গৈছে যে আমি সকলোৱে একেলগে থাকিব লাগে, ভালকৈ গোটেই ইণ্ডিয়াখন যদি একেলগে থাকোঁ আৰু যদি সুস্থ হৈ থাকোঁ তেতিয়াহ'লে আমি বহুত পাৱাৰফুল হ'ম। ধন্যবাদ। আজি ইউনিটি ৰাণ তথা একতা দিৱস উপলক্ষে মৰিগাঁও জিলাৰ আমি সকলো ছাত্ৰ ছাত্ৰীসকল আমি একত্ৰিত হৈছোঁহি মৰিগাঁও বিশ্ব আমি মৰিগাঁও মহাবিদ্যালয়ৰ প্ৰাংগণত। আজি ইয়াৰ পৰা প্ৰায় 1000ৰো অধিক ল'ৰা ছোৱালী আমাৰ মৰিগাঁও ষ্টেডিয়ামলৈকে আমি দৌৰিম, আৰু এই দৌৰটো লিড কৰিব আমাৰ আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন আমাৰ মনালিছা বৰুৱা মেহতা বাইদেউ, এলভিছ আলী হাজৰিকা আৰু মহাদেৱ ডেকা ডাঙৰীয়াই। আৰু আজি এই ৰাণটোৰ, এই দৌৰৰ মূল উদ্দেশ্য হৈছে চৰ্দাৰ বল্লভভাই পেটেল ডাঙৰীয়াৰ আজি তেওঁৰ যি একতা আৰু অখণ্ডতাৰ বাবে তেওঁ ভাৰতবৰ্ষক এটা এনাজনীৰ দৰে যি বান্ধি ৰাখিবলৈ তেওঁ চেষ্টা কৰিলে, আজি তেওঁক স্মৰণ কৰি আজি এই দিনটোত আমি সকলোৱে সংকল্পবদ্ধ হৈছোঁ যে আমি ভাৰতবৰ্ষৰ এই একতা আৰু অখণ্ডতা আমি অটুট ৰাখিম। ধন্যবাদ।